Yes, I'll mal to back. Yes, full of day. Aru, because it's a mal to do. Yes, I'll full of them mal to back. He said to put a caraman, no? To keep Simon to know. Simon to. Yes, sir. I would like to miss a haze. Gilas da muku dioku. Muku diok. Hey, drama, Simon. It will tien hoy. It's a mal to back. He says, মালৰ লগত এটো হ'ব আৰু মালৰ লগত এটো সাতনা এটো সাতনা ইয়া মালটো বাকিছে ব্লগ দা ইয়া মজা হ'ব আজি একদম পুৰা সবে দিব বিকাশে পুৰা আজি উদৰ পুৰাই দিব আৰু নবদা আজি ইয়া ব্লগ দা নুকুৱা মানুহ খাম এয়া আজি নুকুৱা মানুহে খাব মাল চাই লওক সবে এয়া চাই লওক চাই লওক মালটো ধৰক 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 কোনো মালটো নহয় একদম এই ব্লে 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 Oh, hey, you suck. Has he good take that in Margo? Ah, Carase, Carase, because of this. Because of Kinoga, because? Why is it a letter couple? Hey, you're so good at a quid letter couple. I suppose. Now look at compasses. Yeah, I couldn't got no boost to know. Yeah, it's a queer row. Aria, nobody has young Matis and human drum. This is a queer row. Letterious, eh? আর তার উপরতি উপর মানে উপরেন্সি মানে এটা খানাও আছে আপোনাক দেখুৱাই থাকিম অনুষ্ঠপিয়া খানা আৰু অনুষ্ঠপিয়া এটা খানা সাপৰি খানা সাপৰি সাপৰি খানা আৰু ৰাতি হল দিন হোৱাৰ বেছি ভাল লাগি থাকে আৰু ৰাতি হোৱাৰ কাৰণে মানে অকন জমিছে আৰু দিয়কছন আপোনাকেতো প্ৰথমতে কিবা বেলেগ বুলিয়ে ভাবিছিলে বাৰ যি কি নহওক আমাৰ ইয়া লাগি আছে লকইদা এইটো চাওক এয়া পচা কুচাত লাগি আছে চাই থাকিব আপোনালোকে মজা পাব ভিডিঅটো এইটো হৈছে কি এইটো হৈছে লেটেৰি বিকাশ লোৱা লোৱা বিকাশক দিছো লেটেৰি অ ব্লকটা এ লগি এ লগি লৈ যাওক হি অ নাপাম আৰু এইবোৰ এইটো লৈ হগে এইটো মানে দিম আৰু মালটো এতিয়া লেটেৰি তেলেকিতে লেকিতে দিম নবৰে এইটো আপুনি ধৰি ৰাখক আমি খাওঁতে এইটো দেখাব লাগে ধুনীয়াকৈ কেমেৰাটা এইটো মানে একদম আঙুলিটো বাৰী এডাল লাগে বাৰীডাল পকাই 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 টান হৈ গ'ল দেখোন ন অলপ গৰমে গৰমে খাবলৈ পাব লাগে তোমাৰ টান হৈ গ'ল আমাৰ দেৰি হৈছে অ' মজা ফাইভ ষ্টাৰ চকলেট তেহেলে কেহে যাব আৰু দেই ন এইটো বিকাশ তোমাৰ যদি গাৰ্লফ্ৰেণ্ড আছিল তেতিয়াকে খোৱাবা বুইছা চকলেটতকৈ বেছি ভাল পাব যেন লাগিছে মোৰ হয় আৰু নে কি কাপোৰকে একদম তুমিতো বাৰু বিয়া পতা মানুহ ন আমি আৰু খোৱাবলৈ নাই এতিয়া বিকাশৰ কাৰণে ভাল হ'ব বগৰী ঔটেঙা অমিতা এইখিনিও পেলাই দিয়া এইফালে আপোনাৰ অকণ আপোনালোকে চাগে দেখাত অসুবিধা পাব কিন্তু তথাপিও এয়া আপোনাৰ পুৰা উতলি আছে ৰ ৰ একদম পুৰা আৰু এইখন এইখন আপোনাৰ জাকি জাকি এইখন আপোনালোকে দেখিছে চালনী এখনত ধুনীয়াকে বাঁহ বান্ধি লৈছে এইডাল জাকি আৰু এইটো জালিগাত আৰু এইটো জালিগাত এইফালে আপোনাৰ এই যিখিনি কুঁহিয়াৰৰ পৰা মানে ওলাই যে দাবৰি বুলি কয় দাবৰি এইখিনি দাবৰি বুলি কয় কুঁহিয়াৰ চেপাৰ ৰসটো ওলোৱাৰ পিছত যিখিনি থাকে এইখিনি দাবৰি আৰু দাবৰিখিনি ৰ'দত শুকুৱাই পেলাই সেইখিনিকে আকৌ খৰি হিচাপে ব্যৱহাৰ কৰে আৰু এইফালে আপোনাৰ খৰিটো ভৰাই থকা যায় অ' জুই মৰা এডাল বাৰী থাকে নহয় ন এইডাল এইডালক কি বুলি কয় জুই মৰা বাৰী জুই মৰা বাৰী এডাল চাকনি এইখন জাকি গেদেৰি কটাও আছে আৰু এইফালেও আছে কিবা কিবি ন
এইখন গেদেৰী কটা চালনি এইখন গেদেৰী কটা চালনি আৰু এইখনে মানে তাৰ ওপৰ লেতেৰাটো কাটি পেলাই এই ইয়াত পেলাই দিয়া চাওক এইবোৰ কেনেকুৱা আপোনাৰ গাহৰিয়া হগাৰ নিচিনা হৈ আছে এইটোৱে মানে মালটো লেতেৰাটো মানে পেলাই দিয়া চাওক এয়া আপোনালোকক দেখাই দিছোঁ আৰু এই একদম এইটো জালিগাত ইয়াত দুটা জালিগাত আছে দুফালে দি থাকে আৰু এনেকেই এইটো একচুৱেলি আমাৰ সংস্কৃতিটোৱে নাইকিয়া হৈ গৈছে কিছু কিছু জেগাত ধৰি ৰাখিছে আৰু এয়া মই বৰ্তমান আছোঁ আপোনাৰ চতিয়াৰ চাৰেঙীয়াত চতিয়াৰ চাৰেঙীয়া এইখন চাপৰি মেচিন সকলোৱে বাৰু চিনি পায় এইটো মেচিন কিন্তু মেইন কুঁহিয়াৰ খালখন এইখন অকণমান দিনত দেখাই দিব পৰা বেছি ভাল আছিলে এই পোহৰ এটা লৈ আহিবচোন যদি আছে ট্ৰছ এইখন কুঁহিয়াৰ খাল আৰু এইকেইডাল দেখিছে এইকেইডাল এইকেইডাল এই বিমতে আপোনাৰ সোমাই যায় কুঁহিয়াৰডাল মেচিন চলাৰ লগে লগে পুলক দা আহিব এইফালে অকণ এই হাতেৰে ঘূৰাই দিয়কচোন এইফালে এইটো হা এইটো যেতিয়া আপোনাৰ ঘূৰিব ঘূৰাৰ লগে লগে অঁ এইফালে চাওক এইফালে ৰহটো এনেকে ওলাই আহি পেলাই এইটোৱে কুঁহিয়াৰডাল ফালিব শিৰ আছে শিৰটোৱে ফালি যাব আৰু এইকেইটা চেপিব ডাঙৰ দুটাই চেপি দিব আৰু এইডালে প্ৰথমতে ফালি দিব তাৰপিছত ডাঙৰটোতে চেপি দিব আৰু এইফালে আপোনাৰ কুঁহিয়াৰ ৰহটো পৰি যাব পৰি এই নাওৰাখনেদি আহি কাৰণে টিং পাতি থব এই টিঙত পৰি যাব আৰু এইখন কয় ৰহতা ৰহতা য'ত মানে ৰহখিনি পৰিব ৰহখিনি ৰহতা আৰু এইখন খালখন চাওক আগতে গৰু ব্যৱহাৰ কৰিছিলে আজিকালি মেচিন হোৱাৰ পৰা বাৰু গৰু নাইকিয়া হ'ল গৰু ম'হ আৰু এইফালে আপোনাৰ যিখিনি ডাবৰি বুলি কয় ডাবৰিখিনি এইফালে পৰি যাব কুঁহিয়াৰৰ যি বাকলি গা অংশ পৰি যাব আৰু সেইখিনি নি পেলাই এয়া চাওক এনেকৈ শুকুৱাব এয়া শুকুৱাব ৰ'দত আৰু ৰ'দত শুকুৱাৰ পিছত এয়া আকৌ খৰি হিচাপে তাত ব্যৱহাৰ কুঁহিয়াৰৰ ৰসখিনি ইয়াতে উতলি আছে মানে এয়া গাখীৰ আমাৰ যেনেকৈ উতলিলে উফন্দি আহে তেনেকৈ কুঁহিয়াৰৰ ৰসখিনি আপোনাৰ উতলি উতলি উফন্দি আহে আৰু তেতিয়া এইডাল এই জাকি মাৰিব লাগিব এইডাল এইখনত জাকি মৰা বুলি কয় এয়া জাকি মাৰিছে চাওক এয়া জাকি মাৰিছে আৰু জাকি মাৰিলে আকৌ তললৈ থামি যাব আৰু এটা কথা যেতিয়া আপোনাৰ টেৱাত জুই দিবলৈ আৰম্ভ কৰিব তেতিয়াৰ পৰা দিয়ে থাকিব লাগিব তাৰমানে ঠাণ্ডা হ'বলৈ দিব নোৱাৰিব ন ঠাণ্ডা হ'বলৈ দিব নোৱাৰিব এয়া চাওক এই এনেকৈ ফুৱাই দিয়ে আপোনাৰ যদি বেলুন ওলাই যায় তেতিয়া আপোনাৰ গম পাব যে হৈ গৈছে বুলি এই চাওক নৱদাই ফুৰাইছে এই বেলুন ওলাইছে ন বেলুন ওলাইছে এই নমাব হৈছে আৰু হৈ গ'ল হৈ গ'ল এই এতিয়া গুৰ নমাব হৈ গৈছে চাৰিজনে ধৰিছে গৰম গৰম লেটেৰী খাবা ঠাণ্ডা ঠাণ্ডাই নোখোৱা এতিয়া এনেকে ঘূৰাই থাকিব লাগিব ন অলপ সময় ঠাণ্ডা হোৱাৰ এনেকে কিমান সময় থাকিব লাগিব বিশ মিনিটমান এনেকে ঘূৰাই থাকিব লাগিব আৰু তাৰপিছত লেটেৰী উঠিব প্ৰায় 15-20 মিনিট সময় ঘূৰাই থাকিব লাগিব তাৰপিছত এটা ফেন উঠিব আৰু সেই ফেনটোৱেই হৈছে আপোনাৰ লেটেৰী আৰু আমি সেই লেটেৰীৰ কাৰণেই ৰখি আছোঁ এতিয়া লেটেৰীৰ কাৰণেই ৰখি আছোঁ লেটেৰী ওলাব আৰু
No. Aji gorom gorom letteri khabo laibo. Ei gadi se hobo. Aro ta bele pokki ase. Enege. Ha. So, guru to bharale, guru to war pisot. Yar bharaya sae ya dekhai si sauk. Guru, ete wat apunar kating guru lai? Arhoting? Arhoting tin tin ulai no. Ekhon tewa bolii koi, ekhon tewa. Aro idalok ki bolii koi bai idalok? Saat na koi bar? Soipu baronati, tehe kori ba kuhiya kheti. Kuhiya kheti sauk. Kuhiya kheti koi bolle bohot mano koi. আগৰ মানে তেনেকে কয় যে ছটা লুৰা লাগিব হয়নে নহয় 12টা নাতি আমাৰ ছটা লুৰা মানে বিভিন্ন কাম থাকিব কুহিয়া কটা থাকিব কোনোবাই আপোনাৰ হালত আপোনাৰ পেৰিব লাগিব হয়নে নহয় সেখিনি আৰু তাৰ পিছত নাতি হতে আপোনাৰ কুহিয়াৰ কঢ়িয়াই দিব লাগিব জুকিয়াই দিব লাগিব তাৰ পিছত আকৌ কুহিয়াৰ সা জলপান আনিব লাগিব তে ভাগে ভাগে থাকিব তেনেকে 6 পুত 12 নাতি থাকিব লাগিব Yeah, dada, khana tu aru bahi ase. No. Bahi ase aru khabo hobe. Aru enu koi sapuri khana enu koi hoy. Ei tu dei sane. Ki moja. Ha ha. Oh, uthaisu uthaisu. Iya. Iya dio ge. Iya dei sane sapuri kenu koi hoy khana. Iya iya bhat dina na. So ipuni sota dile hol no. Lale ei tu bhal laisile style tu. Style tu ei tu bhal laisile. Groting over bhal laisile. Oh, hey, Bisona, no, no, like a huaza got to crack. I'm going to go to the house.